এই ডাম্পাৰখন ইয়াতে বেয়া হৈ ইয়াতে আছিলে, পিছফালৰ পৰা এলিমেজন লাইনখনে আহি পিছফালে খুন্দা মাৰি দিলেহি। খুন্দা মাৰি দিয়াত দুজন সঞ্জীৱন আৰু ড্ৰাইভাৰ আছিলে, দুজনে চাপা খাই গাড়ীতে কেৰেঙেদৰে টানি দুজনকে উলিওৱা হৈছে আৰু জিএমচিলৈ পঠোৱা হৈছে। কোনফালৰ পৰা আহি আছিলে? এইটো জালুকবাৰীৰ পৰা লখৰা চাইডে আহি আছিলে। ডাম্পাৰখন বেয়া হৈ আছিলে, তীব্ৰ বেগীতে আহিয়ে মাৰিছে, সি গম নাপালে গৈ আছে নে ৰখি আছে। কেইজন আহত হৈছে? এতিয়া দুজন আহত হৈছে পিছফালৰ গাড়ী, পিছফালৰ দুজন ড্ৰাইভাৰ আৰু হেণ্ডিমেন।